Hello everyone. So আমি question number 8 to solution সোয়ার আগতে আমি limit comparison test এবাৰ ভালকে বুজিলো with an example, then তোমালোকে যেটো problem মই তোমালোকক provide কৰিছো সেই provide কৰা problemটো তোমালোকে easily solve কৰিব পাৰিবা ঠিক আছে তো limit comparison test টো কি হয় এবাৰ ভালকে চাই লোৱা if limit n tends to infinity an by bn ঠিক হয় an আৰু bn দুটা কি হয় sequence of non-zero terms, then if limit n approaches to infinity n by bn equal to যদি l হয় আৰু যত l or value to less than infinity then greater than 0 হয় so in that case an converges if and only if bn converges. That means an and bn converges together ঠিক আছে then তোমালোকে চোৱা again n diverges if bn diverges ঠিক আছে নিশ্চয় ধৰিব পাৰিছা so actually কি mean কৰিব বিচৰা হৈছে so still মই এবাৰ তোমালোকক ধুনীয়াকৈ explain কৰি দিছো so ইয়াত এই বস্তুটো চোৱা so এই পইণ্টটো তোমালোকে ভালকে বুজি ল'ব লাগিব ঠিক আছে দেন তোমালোকে এই টেষ্টটো ভালদৰে বুজিব পাৰিবা so ইয়াত কি দি আছে if n tends to infinity n by bn equal to l that means for very large value of n যদি এই সিকোয়েন্স দুটা an আৰু bn এ কি হয় so behaves asymptotically ঠিক আছে so their behavior will be asymptotic means to সিহঁতে for very large value of n so same behaves যদি কৰে so meaning to কি হয় so for very large n so limit n approaches to infinity n by bn equal to l means কি হয় so n is approximately equal to যদি l bn হয় ঠিক আছে so in that case considering dominant terms in an so in that case কি হয় যে an converges if and only if bn converges an diverges if and only if bn diverges ঠিক আছে so actually এই বস্তুটো কি বুজাব বিচৰা হৈছে আৰু ইয়াৰ পৰা আমি কি বুজিব পাৰো এটা যদি মই এক্সাম্পল লৈ পেলাই তোমালোকক ভালকে বুজাও তেনেহলে তোমালোকে এই বস্তুটো ডিটেইলছত বুজিব পাৰিবা okay so let's understand this so মই কি মিন কৰিব বিচাৰিছো যে n is approximately equal to l bn for very large n so এইটো কি মিন কৰিব বিচাৰিছে এবাৰ চাই লোৱা so এটা এক্সাম্পল লৈছো suppose an equal to 1 by 3n plus 2 then 3n plus 4 এই সিকোয়েন্সটো চোৱা ঠিক আছে so for very large n approximately l bn হোৱা মিনিংটো তোমালোকে এবাৰ বুজি লোৱা ঠিক আছে so n চোৱা as n tends to infinity so n tends to infinity যেতিয়া হ'ব that means for very large value of n so এই যেটো সিকোয়েন্স হয় এই সিকোয়েন্সটোক আমি this sequence can be compared with what sum l into 1 by n square so কেনেকে লিখিলো তোমালোকে ভালকে মন কৰিবা এটা ডমিনেন্ট টার্ম সাম so n tends to যদি ইনফিনিটি কৰো so ইয়াতে 3 2 ইয়াতে 3 4 so এইকেইটাৰ ওপৰত এইকেইটা কনস্ট্যান্টৰ ওপৰত একো ইম্প্যাক্ট নপৰে কাৰণ n tends to infinity কৰি দিয়া means তো ইম্প্যাক্টটো কোড পৰিব ফার্স্ট ফ্যাক্টৰটো থকা n টোৰ ওপৰত and সেকেন্ড ফ্যাক্টৰটো থকা এই n টোৰ ওপৰত ইম্প্যাক্ট পৰিব ঠিক আছে that means তোমালোকে যেটা প্ৰডাক্ট কৰি দিবা সো প্ৰডাক্ট কৰি দিয়াৰ লগে লগে 3n plus 2 3n plus 4 কৰাৰ লগে লগে তোমালোকে কি পাবা so an will be equal to কিমান হ'ব তোমালোকে ভালকে যদি চোৱা তো 9n square plus 12n so plus 6n plus তোমালোকে 8 পাবা ঠিক আছে ভালকে মনোযোগ দিবা মই একচুয়ালি কি বুজাব বিচাৰিছো সো দেন ইয়াৰ পৰা তোমালোকে কি পাবা ভালকে যদি মন কৰা সো ইয়াতে তোমালোকে যদি চোৱা 9n square plus 18n plus আমি 8 পাম এটা তোমালোকে ভালকে মনোযোগ দিয়া ইয়াতে ডমিনেন্ট টার্ম কি হ'ব ঠিক আছে মই কিয় ডাইৰেক্টলি লিখি দিলো an
approximately equal to L into 1 by n square. এটা ডমিনেন্ট টার্ম কি হ'ব এটা চোৱা তোমালোকে n স্কয়াৰ আৰু n ৰ লগত যদি কম্পেয়াৰ কৰা কাৰণ n টেন্ডস টু ইনফিনিটি লৈছো গতিকে n স্কয়াৰ আৰু n ৰ মাজতে ডেফিনেটলি কম্পেৰিজনটো হ'ব এটা কোনটো টার্ম বেছি ফাস্টাৰ গ্ৰো হ'ব n টেন্ডস টু ইনফিনিটি লোৱা লগে ডেফিনেটলি n স্কয়াৰ টার্মটো বহুত ফাস্ট গ্ৰো হ'ব ঠিক আছে since n square is greater than n for every n belongs to the set of natural number right গতিকে n tends to infinity কোৱাৰ লগে লগে n স্কয়াৰ n ৰ কম্পেৰিজনত এই n স্কয়াৰটো বহুত এটা ডাঙৰ নাম্বাৰ হ'ব আৰু n টো নেগলিজিবল হৈ যাব ঠিক আছে সো এই ক্ষেত্ৰত সেই কাৰণে মই ক'লো যে n is approximately equal to l l টো কি হয় আমি চাম পিছত সো 1 by n স্কয়াৰ সো আমি l into bn তোমালোকক মই অলপ আগতে কৈছিলো যে l into bn হ'ব so n as n approaches to infinity n divided by bn equal to l means এটা l টো কি হয় আমি চাম so ইয়াতে আমি bn এটা দেখা পাইছো bn is what bn is 1 by n square ঠিক আছে so bn টো আমি পালো কি 1 by n square okay এতিয়া চোৱা তোমালোকে এই l ৰ ভ্যালুটো তোমালোকে এতিয়া দেখা পাবা so limit n approaches to infinity যদি কৰো so n by bn কৰো এতিয়া চোৱা so কি হ'ব so n কি হয় so 1 by so 3n plus 2 into 3n plus 4 then bn কি হয় so bn অলপ আগতে আমি দেখা পাইছিলো কি হয় so bn is 1 by n square that is so n by bn কৰি দিয়া লগে n square টো ওপৰত মাল্টিপ্লাই হ'ব এতিয়া তোমালোকে যদি ভালকে মনোযোগ দিবা এই n square আৰু ইয়াতে n এটা আছে ইয়াতে n এটা আছে আমি দুইটা n কমন ললে n square পাম এই n square টোৰ লগত কেনসেল হৈ যাব then এটা লিমিটৰ সিম্বলটো দিব লাগিব লিমিট n approaches to infinity then ইয়াৰ পৰা আমি কিমান পাম limit n tends to infinity so ultimately আমি কিমান পাম ইয়াতে 3 plus 2 by n then 3 plus 4 by n পাম right so এতিয়া চোৱা তোমালোকে as n approaches to infinity so 2 by n 4 by n কলৈ যাব তো 2 so as n approaches to infinity আমি জানো 1 by n tends to as তোমালোকে জানা কি as n tends to infinity so 1 by n approaches to what 0 গতিকে এই টার্মটো 0 লৈ এপ্ৰোচ কৰিব দেন এই টার্মটো again 0 লৈ এপ্ৰোচ কৰিব তো থাকিব কি 1 by 3 into 3 that means ultimately limit of value to পাম 1 by 9 which is greater than 0 and less than infinity ঠিক আছে লিমিট কম্পাৰিজন টু ফার্স্ট কন্ডিশন টু ফুলফিল হৈছে that means limit n approaches to infinity an by bn যদি কি হয় এটা আমি নাম্বাৰ পাও যেটো নাম্বাৰ greater than 0 less than infinity হয় আৰু l ৰ ভ্যালুটো তোমালোকে গম পাই গলা এতিয়া so n approximately কি হ'ব 1 by 9 into 1 by n square হ'ব ঠিক আছে so in that case আমি কি পাব পাৰো the series an converges if bn converges এতিয়া চোৱা তোমালোকে bn series to চোৱা so if you observe the series bn তোমালোকে কি দেখিবা so bn is what series bn is nothing but summation 1 by n square so তোমালোকে যদি p test লগোৱা so p test লগালে তোমালোকে observe কৰিব পাৰিবা যে ইয়াতে p value to 2 which is greater than 1 so therefore bn series bn convergent so they converges so therefore series যেটো an আমাক given দিয়া আছে is convergent so in this way so you can apply the comparison test I hope তোমালোকে comparison test টো ধুনিয়াকে বুজি পাইছা আৰু এপ্লাই কৰি পেলাই তোমালোক যিবোৰ সিৰিজ দিয়া আছে এই সিৰিজবোৰ কনভাৰ্জেন্ট হয়নে ডাইভাৰ্জেন্ট চেক কৰিব পাৰিবা তে তোমালোকে প্ৰবলেমটো এবাৰ নিজে ট্ৰাই কৰিবা দেন যদি নোৱাৰা তেনেহলে মই তোমালোকক প্ৰবলেমটো ফুল সলিউশনটো নেক্সট ভিডিঅ'ত প্ৰভাইড কৰিম থ্যাংক ইউ